এইয়া চাওক আমাৰ ফুলনি বাৰীৰ পৰা মই ধুনীয়া ধুনীয়া কেইটামান ৰঙীন ফুল আনি এনেকৈ কাঁচ দেখিছে নহয় এইটো ক্ৰিষ্টেলৰ কাঁচ হয় আমাৰ ঘৰত থৈছোঁ মানে ভগৱানৰ এনে ভগৱান থৈছোঁ তাৰ ছাইডতে কিনাৰত এনেকৈ থৈছোঁ ধুনীয়াকৈ ফুলেৰে সজাই দিছোঁ চাওকচোন ইমান ধুনীয়া লাগিছে আৰু এনেকৈ সজাই দিব আৰু সদায় ইয়াত পানী দিব লাগে পানী দিলে ভাল বুলি কয় আৰু চাওক এইয়া মোৰ গণেশজী এনেকৈ গণেশজী থৈছোঁ ইমান ধুনীয়া লাগিছে আৰু মোৰ এইটো ঘৰৰ ফেভৰেট কণাৰ ঘৰ য'ত মই গণেশজী ধুনীয়াকৈ ৰাখিছোঁ আৰু মায়ে সদায় পূজা কৰে পূজা কৰা থান বেলেগে আছে আৰু ইয়াতে কৰে এয়াই হৈছে আমাৰ গণেশজী ৰাতিপুৱা শান্তিৰ গৰম চাহ একাপ যিটো একেবাৰে শান্তি মনেৰে খাব পাৰি এয়া চাওক ৰাতিপুৱা 8:30 বাজিছে এইটো পকী একদম ঢেৰ লাগিছিলে ইয়াত পকী পকী পৰি গৈছে চ' এইটো পকি আছে আৰু এনে পোক ইমান মিঠা আছে যে পোক লাগি যায় চ' মই ভাবিছোঁ ইয়াক ছিঙি দিওঁ এয়া ছিঙি দিলোঁ আৰু ভাবিছোঁ খায়ে দিওঁ ধুই ল'ম ইয়াক মই প্ৰথমে ধুই ল'ম ভালকৈ আৰু ইমানেই লাগিছিলে নহয় আৰু পকি গৈছে ইমানেই পকি গৈছে মানে তাত পোক লাগি গৈছে আৰু ভাবিছোঁ খাই লওঁ সেনেকৈ গছৰ তাজা তাজানো ক'ত পাম আৰু এয়া চাওক হাই হেল্ল' নমস্কাৰ বন্ধুসকল কি খবৰ আশা কৰোঁ আন দিনৰ দৰে আজিও সকলোৰে ভাল আৰু মোৰো ভাল আৰু চাওক মই তলত এনেকৈ বহি লৈছোঁ আৰু ৰ'দ লৈ আছোঁ ভিটামিন ডি আৰু চাওক এইটো ছিঙিছিলোঁ নহয় এতিয়া ভাবিছোঁ তাজা তাজা ফ্ৰেছ খাই লওঁ নিজৰ বাৰীৰ নহয় হ'লেও লোকৰ বাৰীৰ হয় যদিও গোটেই ডাল মানে গোটেই আমাৰ এইপিনে আহি গৈছে চ' খালেও একো নকয় আমি ছিঙো খাওঁ এনেকৈ শ্বেয়াৰ কৰোঁ চ' ভাবিছোঁ খাই লওঁ আৰু ধুনীয়াকৈ ধুই ল'লোঁ বাকলিৰ লগতে খাই দিওঁ এইটো মধুৰিটো বাকলিৰ লগতে খাই ইমান ধুনীয়া ভাগ্য লাগে এনেকৈ খাবলৈ আমাৰ টাউনৰ জেগাত বহুত টেষ্টি আৰু মোৰ ব্ৰেকফাষ্ট হৈ গ'ল মানে এনেকৈ হেভি ব্ৰেকফাষ্ট কৰা নাই চাহ বিস্কুট এনেকৈ খাই অলপ কাম চাম ৰাতিপুৱা হৈ গ'ল মায়ে পূজা দি আছে ভাবিলোঁ অলপ দেৰি বহি লওঁ আপোনালোকৰ লগত কথা পাতি লওঁ তেনেকুৱা আজি বিশেষ আজি ব্লগ বনাম বুলি ভবা নাই আৰু কণ্টেণ্ট ভাল থাকিলে দেখাবও মন যায় আৰু ডেইলি ব্লগ কি দিম আৰু চ' ভাবিলোঁ আপোনালোকৰ লগত অলপ কথাই পাতি লওঁ মধুৰি খাই খাই ঠিক আছে অলপ মই অকলে ইয়াৰ সোৱাদটো লৈ লওঁ অলপ আপোনালোকক দেখুৱাই দিলোঁ সঁচাকৈ টেষ্ট বহুত ভাল মোৰ কি ভাল লাগে আপোনালোকে জানেনে ভাবিছোঁ আজি মোৰ ভাল লগা কিছুমান কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ যিহেতু ইউটিউব জগতত আহিছোঁ আৰু আপোনালোকক নিজৰ সদস্য মানিছোঁ আৰু ময়ো আপোনালোকৰ সদস্য হ'ব ওলাই আহিছোঁ যেতিয়া কিছুমান নিজৰ কথাও ব্যক্তিগত কথাও কিছুমান ক'ব নোৱাৰিলেও বা লাহেকৈ ক'বলৈ আৰম্ভ কৰিলোঁ আৰু কিছুমান নিজৰ ভাল লগা কথাখিনি যিটো মই ভাল পাওঁ ভাবিছোঁ সেইখিনিতো শ্বেয়াৰ কৰিব পাৰোঁ লাহেকৈতো ক'ব পাৰোঁ চ' মোৰ ভাল লাগে মই এনেকৈ সময় কটাই ভাল পাওঁ আৰু বিয়াৰ আগতো কৈছোঁ মই বিয়াৰ আগতো মই বহুতখিনি সময় ৰাতিপুৱা সময় সুবিধা নিমিলিলেও ৰাতিপুৱা আহোঁ কেতিয়াবা বাৰু এনেকৈ ৰ'দত বহোঁ কিন্তু গধূলি 5টামান বজাতো এনেকৈ মই অলপ সময় হ'লেও আহি কিনে এনেকৈ বহোঁ অকলে অকলে মানে মোবাইলটোতো হাতত থাকিবই কিন্তু অলপ সময় এনেকৈ মই বহি বহুত ভাল পাওঁ যিটো মই শিৱসাগৰত বিয়া হৈ যোৱাৰ পাছত তাত সময় বহুত ফ্ৰী টাইম থাকোঁ বহুত ফ্ৰী টাইম থাকোঁ কিন্তু প্ৰায় ৰুমতে থকা হয় তেনেকৈ মই এনেকৈ খোলা অপেন মানে এনেকৈ মই কেতিয়াও প্ৰায় নবহোঁ মানে যিটো বহুত দৰকাৰ এজন মানুহক নিজৰ এটা অলপ সময় নিজৰ কাৰণে বহুত দৰকাৰ সেইটো সময়ত মানুহে যিও নিজৰ ইচ্ছামতে কৰিব পাৰে লাগিলে এনেও বহি থাকিব পাৰে কাৰোবাৰ লগত মনৰ কথাও শ্বেয়াৰ কৰিব লাগে ফোনতো কাৰোবাৰ লগত কথা পাতিব পাৰে মানে সেইটো সময় সকলোৰে নিজৰ আৰু তেনেকুৱা এটা সময় মানুহে নিজৰ কাৰণে উলিয়াই ল'ব লাগে আৰু মই এনেকুৱা সময় এটা বহুত ভাল পাওঁ অকলে বহি অলপ সময় বেছি অকলে মই বেয়া পাওঁ অলপ সময় নিজৰ মই এনেকৈ বহুত ভাল পাওঁ চ' আৰু মই আপোনালোকক মোৰ যেতিয়া ফাৰ্ষ্ট ইউটিউবৰ ফাৰ্ষ্ট যিটো ব্লগ আছিলে তাত মই ইণ্ট্ৰডাকশ্যন মই কি দিছিলোঁ মই পাহৰিলোঁ কিন্তু বিশেষ মোৰ বিষয়ে মই দিয়া নাই মই হেৰি 2015
15 আছিল নেকি কবয় বেয়া লাগিছে পাহৰিলোঁ বুলি মই 15ত গ্ৰেজুৱেশ্যন কৰি ওলালোঁ ডিব্ৰুগড় মনোহাই দেৱী কানৈ কলেজৰ পৰা ৰ'দ পৰি আছে চ' মই ফ্ৰণ্টৰ পৰা এনেকৈ ল'ব পৰা নাই ৰ'দ পৰি আছে চ' মই এনেকৈ ভিডিঅ'টো কৰিছোঁ চ' মানে মই 2015 চনত এম ডি কে কলেজৰ পৰা গ্ৰেজুৱেশ্যন কৰি ওলালোঁ তাৰপিছত মই 2015 তাৰপিছত মই হেৰি কৰিলোঁ লগে লগে মই বেংকিঙৰ কোচিং ল'লোঁ কোচিং লোৱাৰ লগে লগে মই হেৰি ডিব্ৰুগড় ইউনিভাৰ্চিটি মই হেৰি তাতো মই হেৰি কৰিলোঁ এম এ মানে এডমিশ্যন কৰিলোঁ ডিষ্টেঞ্চত কৰিছিলোঁ চ' 18তো তাৰপৰা ৰিজাল্ট ওলালে তাৰপিছত লাগেকৈ 18, 19, 20 এই দুটা বছৰ মই জবৰ কাৰণে ট্ৰাই কৰিলোঁ তো কৰিছিলোঁ যদিও মোৰ ক্লিয়াৰ নহ'ল তেতিয়া সেইটো সময়ত আৰু ভালকৈ মই ইমান গুৰুত্বও দিয়া নাছিলোঁ সেইটো সময়ত চ' মই 21তো মোৰ বিয়াই হৈ গ'ল তাৰপিছতো মই ভাবিছিলোঁ যে মই মোৰ বহুত ইচ্ছা আছিলে জব কৰা জব কৰিম মানে মই এনেকৈ ঘৰত বহি এনেকৈ হাউচৱাইফ বহুত ডাঙৰ হাউচৱাইফ কোনো কাৰো লগত হাউচৱাইফৰ মানে তুলনা কৰিব নোৱাৰি কিন্তু মই ভাবিছিলোঁ ময়ো বাহিৰত ওলাই ভালকৈ এনেকৈ জব কৰোঁ মোৰ ইচ্ছা আছিলে আৰু মোৰ মাৰো ইচ্ছা আছিলে চ' মোৰ মাৰো ইচ্ছা হয় সেইটো চ' মায়ে মোক কেতিয়াও এনেকৈ ঘৰত এনেকৈ বহি থকা নিবিচাৰে মই যদি অলপ কিবা পঢ়া শুনা শেষ কৰিও মোৰ মানে পঢ়া শুনাটো মানুহ কেতিয়াও শেষ নহয় মই যিটো মানে গ্ৰেজুৱেশ্যন কমপ্লিট কৰি অলপ দিন ঘৰত বহিছিলোঁ মায়ে মোক কেতিয়া এনেকৈ বহি থাকিব নিদিয়ে যি টি হ'লেও মানে কিবা কোৰ্ছ মায়ে মোক আকৌ পি জি ডি চি এ কোৰ্ছ কৰিবৰ কাৰণে পঠিয়ালে সেইটো মই পি জি ডি চি এ কোৰ্ছ কৰিলোঁ 18 মান্থছৰ আছিলে সেইখিনি মই অলপ সোনকালে শেষ কৰিলোঁ সেইখিনি কৰিলোঁ আৰু বহুত মোক মায়ে এনেই বহি থাকিব নিদিয়ে টাইপিঙৰ ক্লাছ এইবোৰ কৰ মানে বহি নাথাকিবি মুঠতে চ' কেতিয়াবা ভাবোঁ আৰু মায়ে মোক সদায় মোক এক্টিভ হৈ থকাটো মায়ে বিচাৰিছিলে মই সদায় এক্টিভ হৈ থাকোঁ মানে ঘৰত বহি থকাটো মায়ে মোক কেতিয়াও বিচৰা নাছিলে তাৰপিছত যেতিয়া মই বিয়া হৈ গ'লোঁ ভাবিলোঁ মই জব ট্ৰাই কৰি থাকিম আৰু মোক ঘৰৰ হাজবেণ্ডৰ ঘৰৰ পৰাও বহুত ছাপৰ্ট কৰে মানে জবৰ ক্ষেত্ৰত কৰা সেইটো এনেকৈ কেতিয়া বাধা দিয়া নাই মোক কৰিব দিয়ে চ' মই কিন্তু মোক কি হৈ গ'ল জানো পঢ়িব এটা মন থাকে ন সেইটো নোহোৱা হৈ গ'ল আৰু সেই বস্তুটো যদি নোহোৱা হৈ যায় নহয় নিজকে কেতিয়াও মানে আগবঢ়াব নোৱাৰি সেই বস্তুটো মন থাকিব লাগে আৰু মোৰ আছে মন কোনোবা ক্ষেত্ৰত মানে পঢ়ো পঢ়ো লাগে মানে কি কৈছোঁ চান্দা চ' মই মানে কেতিয়াবা পঢ়োঁ উলিয়াওঁ চব পঢ়োঁ কেতিয়াবা মন পটককৈ ভাঙি যায় কিবা নহয় কিবা হৈ থাকে তাৰপিছত মোৰ কেনেকৈ কি মন গ'ল জানো মোৰ বিজনেছৰ ক্ষেত্ৰত মন গ'ল বিজনেছ কৰিম চ' বিজনেছ কি কৰিম কি নকৰোঁ পাছত দেখা যাব কিন্তু মই ভাবিছোঁ বিজনেছৰ লাইনতে যাম আৰু কেনেকৈ কি যাম আজি সকলো কথা নকওঁ কিয় বিজনেছ কৰিব মন গ'ল কি মই সকলো কথা নকওঁ কেতিয়াবা মন থাকিলে ধুনীয়াকৈ ক'ম আজি মনটো অলপ বেলেগ হৈ আছে মানে ৰ'দত বহি আছোঁ ন ৰ'দে দিয়া নাই এদিন ভালকৈ বহি এইটো বিষয়ে কথা পাতিম আৰু মোৰ ইণ্ট্ৰডাকশ্যন এনেকৈ আৰু আপোনালোকে যদি মোৰ বিষয়ে কিবা জানিব বিচাৰে এতিয়াতো বহুত মোৰ ইউটিউবততো যিমান মোৰ ছাবস্ক্ৰাইবাৰ আছে আধাখিনি মোৰ ফ্ৰেণ্ডে আছে আৰু মোৰ সিহঁতিতো মোৰ তেওঁলোকেতো মোৰ বিষয়ে বহুতখিনি আধাখিনি জানেই চ' আৰু পাছলৈ আৰু যেতিয়া মোৰ আৰু নতুন নতুন মোৰ মানে ছাবস্ক্ৰাইবাৰ লগত মই চিনাকি হ'ম আৰু যেতিয়া আগবাঢ়িব মোৰ বিষয়ে তেতিয়া ভালকৈ ক'ম এতিয়া এনেই থুলমূলকৈ কৈ থ'লোঁ আৰু ঠিক আছে আৰু ভিডিঅ' কি কৰোঁ চাওঁ আৰু আহিব কণ্টিনিউ কৰিব মোৰ ভিডিঅ' চাই থাকিব হেল্ল' ফ্ৰেণ্ডছ মই এতিয়া কিটচেনত আহিলোঁ আৰু মই ভাবিছোঁ মই কিবা এটা বনাওঁ দেউতাই আকৌ আজি মিছা মাছ লৈ আনিলে মানে আৰু তাৰপিছত হ'ল মানে অলপ দিন আগত এটা বায়ে বনাইছিলে দেখিছিলে বায়ে নিজৰ ষ্টাইল মতে বনাইছিলে তো আজি মই ভাবিছোঁ মই বনাওঁ কেতিয়াও বনাই পোৱা নাই যেনেকৈ মাছ বনাওঁ তেনেকৈ বনাই দিম ভাবিছোঁ আৰু কেনেকৈ বনাওঁ আপোনালোকে চাই থাকিব হেল্ল' ফ্ৰেণ্ডছ গুড ইভিনিং আৰু অথনি দেখিছিলে মই মাছ ভাজি আছিলোঁ আপোনালোকক কৈছিলোঁ ন মই মাছ বনাই আছোঁ আৰু মই ৰেচিপিটো দিম বুলি কিন্তু দিয়া নহ'ল এইটো কাৰণে কিয়নো মই সেই টাইমতে খানা বনাই থাকোঁতে আমাৰ ঘৰত আলহী আহি গ'ল আৰু আলহী আহিছে কথাও পাতিব লাগে মানে মাহঁতে কথা পাতিছে যদিও মানে মোক দেখিছে নহয় মই ঘৰত আহিছোঁ চ' মোকো মাত এষাৰ দিছে আৰু ময়ো মাত এষাৰ দিব লাগে চ' ৰেচিপি মানে খানা বনাইছোঁ যেতিয়া মোক ভিডিঅ'টো কৰা নহ'ল কিয়নো এইপিনেও কথা পাতি আছোঁ যি কি নহওক মই সেইটো ভিডিঅ'টো দিব থাকি গ'ল সেইটো কাৰণে বেয়া লাগিছে কিন্তু ভাবিছোঁ আজিতো ব্লগটো মই আগত আজি আপোনালোকৰ ব্লগ আপোনালোকৰ আগত আনিম ভাবিছোঁ কিন্তু
সুধা সুধা ব্লগ এটা আনিব বেয়া লাগে। মাৰ লগত বজাৰ গ'লোঁ যদিও ব্লগিং কৰা নহ'ল, কিয়নো জল্লা জল্লিকে গ'লোঁ আৰু আহিলোঁ, ইমান কম হয়, ব্লগিং এটা কৰা ভাল নালাগে, গধূলিয়ে হৈ গ'ল। চ' মই আহিলোঁ এতিয়া ঘৰ আৰু অলপ জিৰাই আছিলোঁ, 7:30 বাজিছে এতিয়া, হোৱা নাছিলোঁ, বাগৰি আছিলোঁ, অলপ ভাগৰ ভাগৰ লাগিছে আৰু গাটো ইমান ভাল লগা নাই, ঠাণ্ডা হৈছে আমাৰ ডিব্ৰুগড়ত। আৰু ব্লগটো মই কেনেকৈ শেষ কৰোঁ তেনেকৈ আজি একো বিশেষ নাইয়ে, মই আজি কিছুমান নিজৰ মনৰ কথা ক'লোঁ, আধা ক'লোঁ, অলপ ক'লোঁ মানে মোৰ বিষয়ে, আগলৈ পিছত ক'ম বুলিতো কৈছোঁৱে আপোনালোকক, বন্ধুসকলক ক'মে বাৰু সেইটো নিশ্চয়, যদি কিবা আপোনালোকে বিচাৰে মোৰ বিষয়ে জানিবলৈ চ' মই ক'ম। আৰু আজি ৰাতিপুৱা আপোনালোকে দেখিছিলে ন, মই এক কাঁচ যে কাঁচত মই পানী দি কিনে তাত ফুল দিছিলোঁ। একচুৱেলি আজি বুধবাৰ হয়, যদি আপোনালোক সকলোৰে ঘৰততো আজিকালি তেনেকৈ ক্ৰিষ্টেলৰ কাঁচ বা ধাতু ৰূপৰো পায় মানুহে, এনেকৈ তামৰো পায় মানুহে, প্ৰায় ঘৰত এনেকৈ সজাই ৰাখে। আৰু বাস্তু শাস্ত্ৰৰ মতে তেনেকৈ কাঁচ ঘৰত ৰখাটো বহুত ভাল, আৰু মানে এনেই সজাই থোৱাটো বেলেগ, কিন্তু মানুহে সেইটো এনেই সজাই থয়, একচুৱেলি সেইটো বাস্তু শাস্ত্ৰ মতে, আৰু চাইনিজৰ দেই, চাইনাৰ বাস্তুশাস্ত্ৰমতেও চাইনাসকলৰো ভাল, আৰু আমাৰ সনাতন ধৰ্ম বুলি কয়, আমাৰ সনাতন ধৰ্মতো আমাৰ কাঁচক মানে বিষ্ণু লক্ষ্মীৰ ৰূপ দিয়ে, বিষ্ণুৰ এটা বিষ্ণুৰ 10টা অৱতাৰ আছে, তাৰে এটা মানে কাঁচয়ে হয়। চ' কাঁচক আমি যেতিয়া ঘৰত আনো, যদি তাক আমি বাস্তুশাস্ত্ৰমতে যদি মানিব যাওঁ, কাঁচক যেতিয়া ঘৰত আনো, কাঁচক এনেকৈ বুধবাৰ বৃহস্পতিবাৰ শুকুৰবাৰ ঘৰত অনাটো ভাল মানে, আৰু শুকুৰবাৰ আনিলে মানে গধূলি সূৰ্যাস্ত হোৱাৰ পাছত আনিলে, মানে দোকানৰ পৰা যেতিয়া কিনি আনো সূৰ্যাস্তৰ পাছত মানে ইভিনিঙৰ সময়ত, ৰাতিৰ সময়ত যদি কাঁচটো আনি আৰু শুকুৰবাৰ দিনাখনে যদি আমি ধুনীয়াকৈ আছে, যদি ঘৰত এভেলেবল আছে গংগাজল বা গাখীৰে, সেই কাঁচক মানে মানে ধুনীয়াকৈ ধুই তাত মানে চন্দন হওক, সেন্দুৰ হওক, যিয়ে আছে সেন্দুৰ চন্দন তিলক লগাই কিনে যদি আমি তাক মানিব পাৰোঁ, তেন্তে আমাৰ কাৰণে বহুত ভাল। এনে ঘৰত সজাই ৰখাতকৈ মানে যদি আমি তেনেকুৱা উপায়ো কৰোঁ, আমাৰ কাৰণে বহুত ভাল। কাঁচ যেনেকৈ শান্তি মনৰ ধীৰ গতিৰে থাকে, মানুহৰ মন তেনেকৈ শান্ত হৈ থাকে বুলি কয়, ভালদৰে ধীৰ গতিত গ'লেও কাঁচ দেখিছে না, হঁহা পহু আৰু কাঁচৰ কাহিনীটো সকলোৱে শুনিছে, হঁহা কাঁচ ধীৰ গতিত থাকিলেও স্পীডটো হঁহা পহুতকৈ মানে আগতে হ'ল, এইটো কাহিনী সকলোৱে জানে। তেনেকৈ সদায় মানুহৰ মন শান্তিৰে, কাঁচৰ মানে আয়ু বহুত মানে দীঘল বুলি কয়, চ' মানুহৰ মানে সেনেকৈ হেলদি থাকে, আয়ু তেনেকৈ বাঢ়ে বুলি কয়। আৰু কাঁচ সদায় মানে উত্তৰ দিশত থলে ভাল। কাঁচ তিনি প্ৰকাৰৰ থাকে, ক্ৰিষ্টেলৰ থাকে, ধাতুৰ থাকে, আৰু এটা কাঁচ থাকে, কাঁচৰ ওপৰত কাঁচ এনেকৈ থাকে, সেইটো প্ৰজননৰ মানে হেৰি দেখুৱায়, মানে প্ৰজনন যেনেকৈ কাৰোবাৰ ঘৰত দম্পতি যদি ল'ৰা ছোৱালী নাই, তেনেকৈ মানে কাঁচৰ ওপৰত কাঁচ বাচ্চাবোৰ এনেকৈ থাকে পায়, সেনেকৈ মই অৱশ্যে দেখা নাই, চ' সেনেকৈ এটা দুটা ক'ৰবাত ফটোত দেখিছোঁ, সেনেকৈ যদি ঘৰত থ'ব পাৰে, সেনেকৈ দম্পতি মানে যাৰ ল'ৰা ছোৱালী নাই সেনেকৈ থ'লে মানে কয় আৰু ভাল বুলি, মানে সন্তানহীন থকা ঘৰত সন্তান আহে বুলি কয়, চ' তেনেকৈ ঘৰৰ উত্তৰ দিশত থ'লে ভাল। আৰু পাৰে মানে বুধবাৰ বৃহস্পতিবাৰ শুকুৰবাৰে কাঁচত ধুনীয়াকৈ কাঁচ সুদাকৈ কাঁচ নথ'ব, তাৰ যিটো প্লেট পায় নহয়, সেই প্লেটৰ ওপৰত সদায় কাঁচ ৰাখি বুধবাৰ বৃহস্পতিবাৰ শুকুৰবাৰ নহ'লে তাত পানী চেঞ্জ কৰি থাকিব লাগে, আৰু এটা জেগাত থোৱাৰ পাছত 10টা জেগা কাঁচ, সেইটো যিটো ক্ৰিষ্টেলটো আমি থওঁ ন ফেঞ্চিংটো, সেইটো চেঞ্জ কৰি থ'ব নালাগে, এটা জেগাতে থ'ব লাগে, সেইটো লক্ষ্মীৰ বাঁক বুলি কয়। যদি আমি য'তে ত'তে এপিনে এবাট এপিনে এবাট যদি জেগা চেঞ্জ কৰি থাকোঁ, আমাৰ লক্ষ্মী উৰি যায় বুলি কয়। আৰু যদি আমি ঘৰত কিবা এটা আনিছোঁ, আৰু কেতিয়াও গিফ্টত দিওঁতে নিজৰ ঘৰৰ কাঁচটো উঠাই দিব নালাগে, যিমান পাৰে গিফ্টত দিব মানে যে দোকানৰ পৰা কিনি দিব লাগে, এনেকৈ নহয়। চ' মই এনেকৈ জানো, আৰু মই ঘৰত আহিলোঁ, সেইদিনাখন দেখিছোঁ কাঁচত পানী নাই, চ' মই ধমাধম আহি তাত পানী ভৰাই দিছোঁ, মজাকে ধুই দিছোঁ, মই দুদিন তেনেকৈ কৰিলোঁ, আজিও কৰিলোঁ, বুধবাৰ বৃহস্পতিবাৰ শুকুৰবাৰ পানী চেঞ্জ কৰিলে ভাল বুলি কয়। আৰু এনেকৈ আৰু যদি কোনোবাই বাস্তু শাস্ত্ৰটো মানে, তেন্তে মানি চাবচোন ভাল হয়নে হয় নহয় চাব। আৰু কেৰিয়াৰ ক্ষেত্ৰত, ল'ৰা ছোৱালী পঢ়াৰ ক্ষেত্ৰত, নিজৰ বিজনেছৰ ক্ষেত্ৰত বহুত ভাল, অফিচতো থ'ব পাৰে, পঢ়া ল'ৰা ছোৱালী টেবুলতো থ'ব পাৰে, মানিবচোন বহুত ভাল। আৰু মই উত্তৰ আমাৰ উত্তৰ দিশতে থৈছোঁ। ঠিক আছে, আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ, যদি ভাল লাগে জনাব, আৰু গাটো ভাল লগা নাই যিহেতু মই আজি ৰাতি একো ব্লগিং নকৰোঁ আৰু, আৰু কালি আকৌ লগ পাম যদি ভিডিঅ' কৰিব পাৰোঁ। ঠিক আছে, আপোনালোকে মোৰ ভিডিঅ' যদি চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাৰিব, আৰু প্লিজ ছাবস্ক্ৰাইব কৰি দিব, বেল বাটনটো টিপি দিব, নহ'লে একো মোৰ নটিফিকেশ্যন নাপাব। ঠিক আছে, বাই, টেক কেয়াৰ, গুড নাইট।